Hi guys, welcome more YouTube channel my digital tips le aru আজি আমি শিকোৱা হক যে আমি Planetix ত আমি কেনেকৈ user ID আৰু password দি আমি লগইন কৰিম আৰু লগইন কৰাৰ পিছত আমি কেনেকৈ ফাংচনবোৰ আমি চাব পাৰো আৰু আমি তাৰ ভিতৰত কি ফিচাৰ্স আছে সেইবোৰ আমি কেনেকৈ চাও তো বন্ধুসকলে ভিডিওটো ষ্টাৰ্ট কৰাৰ আগতে মই এটাই কথা মই জনাব বিচাৰিছো যদি আপুনি মোৰ চেনেলৰ প্ৰথমবাৰ কাৰণে আছে তেতিয়াহলে চেনেলটো নিশ্চয় সাবস্ক্ৰাইব কৰিব আৰু ভিডিওটো নিশ্চয় লাইক কৰিব তেতিয়াহলে আমি ষ্টাৰ্ট কৰিছো সেইকাৰণে প্ৰথমতে যাব লাগিব আমি Google Chrome মই Google Chrome টো সিলেকশন কৰিছো তাৰ পিছত ইয়াত টাইপ কৰিব Planetix ঠিক আছে Planetix ইয়াতে লগইন কৰিব ঠিক আছে লগইন কৰিব মই দেখুৱাইছো কেনেকৈ লগইন কৰিব লাগিব হোস কাম হৈছে সহজতে কৰিব পাৰি লগইন কৰা সিস্টেমটো দেখুৱাইছো আপোনাক মই লগইনত ক্লিক কৰিব ইয়াতে আপোনাৰ ইউজাৰ নেমটো দিব মই DS ইউজাৰ নেমটো দেখুৱাই দিছো ইয়াতে পাসওয়ার্ড টাইপ কৰিব ঠিক আছে পাসওয়ার্ডটো টাইপ কৰিলো আৰু এটি মই লগইন কৰিছো ঠিক আছে লগইন কৰাৰ পিছতে আপোনাৰ ওয়ালেটত কানেক্ট কৰিব কিন্তু ওয়ালেট ইয়াত কানেক্ট কৰিব ইয়াক মোৰ যেটো নেকি ড্যাশবোর্ড নিশ্চয় দেখা পাই আছে ইয়াৰ পিছতে মই আপোনালোকক দেখুৱাম প্ৰথমতে মই 3 লাইনৰ ক্লিক কৰিছো তে 3 লাইনৰ ক্লিক কৰিব ইয়াতে মোৰ টোকেন বেছি নাই কিটামান আছে টোকেন ইয়াত চাওক ইয়াতে আপুনি চাব পাৰিব তাৰ পিছতে আপোনাৰ টোকেন কিমান আছে চাব পাৰিব ইয়াৰ পিছতে আপোনাৰ ইয়াত ক্লিক কৰিব ঠিক আছে আৰু ডাঙৰ কৰি চাব পাৰিব ইয়াত চাওক প্লাসৰ চিন আছে এই প্লাসৰ ক্লিক কৰিলে আপোনাৰ জুম হৈ যাব ঠিক আছে আপুনি যিকোনো এটা ক্লিক কৰি আপুনি জুম কৰি চাব পাৰে আৰু লগতে আপোনাৰ আৰু বেক কৰিব পাৰে মাইনাসৰ ক্লিক কৰিব বেক হৈ যাব ঠিক আছে আৰু ইয়াতে দুবাৰ ক্লিক কৰিব আকৌ সৰু হৈ যাব এতিয়া আপুনি মাৰ্কেট ইয়াতে নিটিমেপায়াৰ মাৰ্কেট প্লেসৰ ক্লিক কৰিব এতিয়া এক্সপ্লোৰৰ যেতে ক্লিক কৰিব আপোনাৰ মাৰ্কেট প্লেসটো দেখা পাব মানে বিভিন্ন জনৰ যিবিলাক নেকি ফিক্সেল ইয়া চাগে এইবোৰ দেখাব মাৰ্কেটটো ইয়া চাওক যদি আপুনি ফিক্সেল বাই কৰিব বিচাৰে ইয়াতে আপুনি ক্লিক কৰিব ক্যাপিটাল সিটিত বাই কৰিছো সৰি দেখুৱাই আছো ইয়াত বাই কেনেকৈ কৰিব পাৰি ইয়া চাওক 599 বহুত আৰু তলত কি আছে চাও সি মোৰত ক্লিক কৰিব আৰু ওলাব পিছফালে এই বহুতো আছে যদি আপুনি বাই কৰিব বিচাৰে যিকোনো এটা সিলেকশন কৰিব ইয়াত ক্লিক কৰাৰ পিছত চাব আপোনাৰ ইয়াতে 50x টোকেন বিচাৰিছে এটা মাত্ৰ বিটত পিক্সেলত বাই কৰিব যদি বিচাৰে বাই নাও ক্লিক কৰিব মই বাই কৰিব নিবিচাৰো কিয়নো ইমান মোৰ লগত টোকেন নাই আৰু যদি বিচাৰে আপুনি ইয়াতে আপুনি যিকোনো এটা টোকেন দিব পাৰে ঠিক আছে মই এনে জাস্ট ট্ৰাই কৰিছো মই 1 টোকেন দি প্লাই এনে বিট লগাই থৈছো বিট লগাই দিম যদি তেওঁ খুশি হয় তেতিয়াহলে হয়তো একসেপ্ট কৰিব পাৰে মই প্লেস বিট লগাই দিম প্লেস বিট লগোৱাৰ পিছত জাস্ট ট্ৰাই কৰিছো মেটামেক্স যাব মেটামেক্স ক্লিক কৰিলো মানে জাস্ট 1 টোকেন দিছো হয়তো নিদিব পাৰে একসেপ্ট নকৰিব পাৰে মই জাস্ট ট্ৰাই কৰিছো আপোনালোকক দেখুৱাবৰ কাৰণে যে আমি বিট কেনেকৈ বাৰ্গেনিং কৰিব পাৰি ইয়াৰ পিছতে আপোনাৰ ইয়াতে চাব আপোনাৰ সাইন ইন কৰিব ঠিক আছে সাইন ইন কৰাৰ পিছত আপোনাৰ কি ওলাব চাও যদি আপুনি পিক্সেলটো কিনিব বিচাৰে ইয়াতে আপোনাৰ কানেক্ট কৰি লৈ যাওক ঠিক আছে সাইন ইন ক্লিক কৰাৰ পিছত আপোনাৰ চাব আপোনাৰ ট্ৰানজাকশন ইন ইউৰ ওয়ালেট ট্ৰানজাকশন হৈ আছে চাই লওঁ এয়া চাওক আপোনাৰ মোৰ ট্ৰানজাকশন অলৰেডি হৈ গ'ল আৰু মই আপোনালোকক দেখুৱাম এতিয়া
যিহে নেকি মোৰ সাকসেসফুল হৈ গ'ল মই আপোনালোকক দেখুৱাম আপোনাৰ কোড দেখা পাব তেনে ইউৰ বিট মই যিহে নেকি বিট লগাই দিছোঁ বিটৰ ওপৰত বিট লগাইছোঁ নিশ্চয় দেখা পাব ইয়াতে এয়া চাওক ইউৰ বিট তেখেতে বিচাৰিছে মোৰ পৰা কিমান 50টা X60 টকেনৰ বিনিময়ত মই এটাহে দিছোঁ কিহৰ কাৰণে মোৰ ইমান ইণ্টাৰেষ্ট নাই মোৰ কিহৰ কাৰণে মোৰ টকেনো নাই সেইকাৰণে মই এটা X60 টকেন দিছোঁ তেওঁ যদি একচেপ্ট কৰে তেতিয়াহ'লে নিশ্চয় পাম লিজেণ্ডাৰী পিক্সেলটো তো মই বেক কৰিছোঁ ঠিক আছে তো ইয়াৰ পিছতে আপোনাৰ ইউৰ বিটটো ওলাই গ'ল ইনভেন্টৰীত আপুনি নিজৰ পিক্সেলবোৰ চাব পাৰে ইনকামিং বিট যদি আপোনাৰ বিট ইনকামিং আহে তেতিয়াহ'লে আপুনি ইনকামিং বিটত আপুনি ক্লিক কৰিব আৰু একচেপ্ট কৰিব লাগে কেনেকৈ সেইটো বৰ্তমান মোৰ তাত ইনকামিং বিট অহা নাই যাৰ কাৰণে মই আপোনালোকক দেখাব নোৱাৰিছোঁ ইনকামিং বিট অহা নাই মোৰ তাত যাৰ কাৰণে মই ইয়াৰ চাওক নাথিং ফাউণ্ড ইয়াৰ পিছতে আপোনাৰ ধৰক ইউৰ লিষ্টিং যদি আপোনাৰ বিট লগাই থোৱা আছে ইউৰ লিষ্টিঙত নিশ্চয় দেখা পাব আপোনালোকে ইয়াৰ চাওক মই কিছুমান লগাই থৈছোঁ বাৰু 21টামান মই লগাই থৈছোঁ নিশ্চয় চাব পাৰে কেপিটেল চিটি চেণ্টাৰ আৰু বহুতো আছে আৰু মই এতিয়া আপোনালোকক দেখুৱাম ইউৰ ফেভাৰেট বাদ দিয়ক বাৰু ইউৰ ফেভাৰেট দৰকাৰ নাই এতিয়া হিষ্টৰীত গৈ চাব পাৰে কেইটামান পিক্সেল মই কিনি থৈছোঁ চাওক এটা চেল হৈছিলে আৰু বাকী 4 পিচ মই কিনি থৈছোঁ কমতে পাইছিলোঁ বাৰু এটাকৈ টকেন দি কিনিছোঁ তাৰপিছত ইয়াত চাব পাৰে তাৰপিছত আপোনাৰ মাই পেকেজ ইয়াত তলত লাষ্টত আপোনাৰ আপোনাৰ পেকেজ যেনেকৈ আপুনি বাই কৰিছিলে পেকেজটো কেতিয়া বাই কৰিছিলে ক্লিক কৰিব পাৰে ক্লিক কৰিলে আপোনালোকে দেখা পাব আপোনাৰ পেকেজটো আপুনি কেতিয়া বাই কৰিছিলে ঠিক আছে নেটৱৰ্কৰ প্ৰব্লেম আছে সৰি সব বাই কৰা পিক্সেলৰ যিটো পেকেজটো এটা পাই আছে ঠিক আছে আৰু বহুতো শিকিবলগীয়া আছে বন্ধুসকল ড্ৰপ বাই কৰাটো দেখা পাই আছে চাই ল'ব পাৰিব ইয়াৰ পিছতে আপোনাৰ যিটো নেকি যদি আপুনি টকেন পাইছে ঠিক আছে টকেন যদি পাইছে আপুনি ষ্টেকিঙত দিব পাৰে সেইটো কাৰণে আপুনি 4 লাইনত ক্লিক কৰিব ৰাইট সাইডে যিটো 4 লাইন আছে ওপৰত ইয়াত ক্লিক কৰিব 4 লাইনত ক্লিক কৰাৰ পিছত আপোনাৰ আইএক্স ফাউণ্ডেশ্যনত ক্লিক কৰিব আইএক্স ফাউণ্ডেশ্যনত ক্লিক কৰাৰ পিছত ইয়াত আপোনাৰ ষ্টেকিং লগাব পাৰে থাক ষ্টেক ইউৰ আইএক্স টকেন ইয়াতে আপুনি ষ্টেকিঙত লগাব পাৰে ঠিক আছে ষ্টেকিঙত লগাই আপুনি নিজৰ টকেনবোৰ বঢ়াই ল'ব পাৰে ইয়াৰ পৰা কেনে ধৰণৰ মানে ইনকাম পায় নিশ্চয় ভিডিঅ' বনাম যদি আপোনালোকে জানিব বিচাৰে নিশ্চয় কমেণ্ট কৰিব ষ্টেকিং কেনেকৈ লগাব পাৰে নিশ্চয় ভিডিঅ'টো বনাম যদি ভিডিঅ'টো ভাল লাগিছে নিশ্চয় লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব আজিলৈ এইখিনিতে সামৰণি মাৰিছোঁ বাই বাই